নমস্কাৰ মই নৱ শইচ্য এটা গুৰুত্বপূৰ্ণ ভিডিঅ' লৈছোঁ এ পি ইউ পি নিযুক্তি সম্পৰ্কত এল পি ইউ পিৰ পাঁচ হাজাৰ পাঁচশ পঞ্চাছটা পদৰ মেৰিট লিষ্টৰ সম্পৰ্কত ইতিমধ্যে সকলোৱে আশা কৰি আছে যে মেৰিট লিষ্টখন সোনকালে পাঠ কৰিব লাগে যিহেতু আপোনালোকে জানেই যে চাৰি হাজাৰ পাঁচশ পদৰ বিজ্ঞাপন আজি প্ৰকাশ কৰিছে গতিকে চাৰি হাজাৰ পাঁচশ বিজ্ঞাপন প্ৰকাশ কৰাৰ পিছতেই বহুতে আশা কৰিছে যে পাঁচ হাজাৰ পাঁচশ পঞ্চাছটা পদৰ এল পি ইউ পিৰ মেৰিট লিষ্টখন পাছ কৰিব লাগে কাৰণ তেওঁলোকে যাতে এই পষ্টত এপ্লাই কৰিব যাতে নালাগে আৰু চাৰি হাজাৰ পাঁচশ বজত যাতে এপ্লাই কৰিব নালাগে মানে এপ্লাই কৰিলে গতিকে এইসকলে পঞ্চাশটা বজাত যিসকলৰ মাৰ্ক যথেষ্ট পাইছে তেতিয়াহ'লে তেওঁলোকে আকৌ এল পি ই বিৰ কাৰণে চাৰি হাজাৰ পাঁচশ বজাত এপ্লাই নকৰে গতিকে সেইকাৰণে বহুতে আশা কৰিছে যে সোনকালে মেৰিলেচনটো পাছ কৰিব লাগে আৰু মই ভাবো যে পোন্ধৰ ফেব্ৰুৱাৰী পূৰ্বে প্ৰকাশ কৰিব লাগে মোৰ মতে আৰু ইতিমধ্যে আপোনাক জানে যে নিৰ্বাচনৰ কাৰণে কিছু কাম মানে স্থগিত ৰাখিছে কিন্তু মই ভাবোঁ যে মেৰিটেজ পঢ়া শুনাৰ ক্ষেত্ৰত কোনো অসুবিধা হ'ব নালাগে কাৰণ অতি সোনকালে পঢ়া কৰিব লাগে বছৰটো আৰম্ভণিতে মোৰো এটা ভাল খবৰ আহিলে ইতিমধ্যে আপোনালোকে জানে যে বিজ্ঞাপন প্ৰকাশ কৰিছে চাৰি হাজাৰ পাঁচশ পঞ্চাছটা পদৰ আৰু ময়ো চিটেত এল পি কোৱালিফাই কৰিছোঁ ইউ পি টো মই কোৱালিফাই কৰিব নোৱাৰিলোঁ কাৰণ ইউ পিত মই কাৰণে পঢ়া নাছিলোঁ নেক্সট আকৌ জুলাইত যিটো পৰীক্ষা আহি আছে আপোনালোকেও সাজু হৈছে জুলাইৰ কাৰণে যিসকলে কোৱালিফাই কৰিব পৰা নাই ময়ো জুলাইত মানে ইউ পি টো দিম বুলি ভাবিছোঁ গতিকে দুইটা কোৱালিফাই হ'লে ভাল লাগিব আৰু মাৰ্কছ কিমান পাইছোঁ কিমান নাই পোৱা সেইটোলৈ মেটাৰ নহয় মই মানে কোৱালিফাই হোৱাটো বহুত ডাঙৰ কথা আছিলে যিহেতু মোক বহুতে সুধি থাকে আপুনি কোৱালিফাই হ'লনে নাই হোৱা নাই এনেকৈ সুধি থাকে বহুতে কমেণ্টত ট্ৰ'লো কৰি থাকে কাৰণ কৰিবইটো মই ভিডিঅ' বনাওঁ টেটৰ ভিডিঅ' বনাওঁ কিন্তু মই টেট কোৱালিফাইড হোৱা নাছিলোঁ সেইকাৰণে বহুতে ট্ৰ'লো কৰিছিলে মই বেয়া পোৱা নাছিলোঁ কিন্তু কথা হ'ল যে বেছিকৈ কৈ থাকে মানে কিছুমানে বহুত বেছি কৈ থাকে যি নেকি মোক ডমিনেট কৰিব বিচাৰে এইটো লৈ পেলাই সেইটো কাৰণে মই চাকৰি পোৱালৈ ডাঙৰ হাৰ নহয় কিন্তু মোৰ কোৱালিফাইডটো মেইন কথা আছিলে মই বিশেষকৈ মই এল পি বিত চাকৰি কৰিম বুলি মই বহুত আশা কৰি থকা নাছিলোঁ কিন্তু মোৰ বিশেষকৈ মোৰ এইম কি আছিলে মই যিহেতু এতিয়া জুনিয়ৰ গ্ৰেজুৱেশ্যন কৰি আছোঁ আৰু মই হায়াৰ ছেকেণ্ডেৰী লেভেলৰ মেথছ পঢ়াওঁ সকলোৱে জানেই গতিকে যিহেতু মই এম এছ চি কমপ্লিট কৰিলোঁ গতিকে এম এছ চি কমপ্লিট হোৱাৰ পিছতে মই এতিয়া নেটছিলেটৰ কাৰণে মই প্ৰিপেৰেশ্যন কৰি আছোঁ আগন্তুক আহি আছে আপোনালোকৰ ছিলেট পৰীক্ষা আহি আছে তেইছ মাৰ্চ তাৰিখে তেইছ মাৰ্চৰ কাৰণে প্ৰিপেৰেশ্যন কৰি আছোঁ বহুতে প্ৰিপেয়াৰচন কৰিছে দিয়ক আৰু নেট ছিলেটটো ক্লিয়াৰ কৰিব পাৰিলেতো এতিয়া ভালেই যিহেতু অসম চৰকাৰে এতিয়া কি কৰিছে নতুন এখন খচৰা যিটো উলিয়াই দিছে সেই খচৰাত আপোনাৰ পি এইচ ডি নাথাকিলেও যদি আপুনি নেট কোৱালিফাই কৰে বা আপোনালোকৰ ষ্টিলেট কোৱালিফাই কৰে তেতিয়াহ'লে ডাইৰেক্ট ৰিকুইটমেণ্ট বহিব পাৰিব ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট বহাৰ পিছত আপুনি যদি কোৱালিফাই কৰে তেতিয়াহ'লে আপোনালোকৰ ডাইৰেক্ট চাকৰি কোনো ইণ্টাৰভিউ ইণ্টাৰভিউ বৰ হেভি নহয় হ'ব পাৰে দহ নম্বৰৰ দ্বাৰা ইণ্টাৰভিউ হ'ব পাৰে কিন্তু সেই এতিয়ালৈকে খৰচাখন ফাইনেল হোৱা নাই কিন্তু পি এইচ ডি থকা সকলেই যে আগতে এনেকুৱা হৈছিলে যে চাকৰি পাই গৈছিলে মানে কাৰোবাৰ মাৰ্কছ বেছি কাৰোবাৰ হাত থাকিলে পাই যায় কিন্তু এতিয়া সেই চিষ্টেমত ল'ব নোৱাৰে মানে প্ৰফেচাৰ চাকৰি ল'ব নোৱাৰে এতিয়া চিষ্টেমটো কি হৈ গ'ল সলনি হ'ল এতিয়া ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ যোগেদিহে নিযুক্তি দিব আপুনি আগতীয়াকৈ নেট কোৱালিফাই হৈ আহক বা ষ্টেট কোৱালিফাই হৈ আহক তাৰপিছত আপুনি একজামত পঢ়ক এটা ভাল খবৰ আপোনালোকৰ কাৰণে কোনো পইচা দিব নালাগে ডাইৰেক্ট পৰীক্ষা দি চাকৰি লওক আগতে সেইটো অলপ গণগোল আছিলে মানে কোনোবাই খাটি আছিল তেওঁ হয়তো চাকৰিটো হৈ যায় ঠিক আছে এতিয়া সেই চিষ্টেমটো নাই এতিয়া বহুতে এই ক্ষেত্ৰত আপত্তি জনাইছে কিছুমান সেইকাৰণে তেওঁলোকে মানে এইটো সুবিধা ল'ব বিচাৰিছিলে এটা সময়ত গতিকে সেই সুবিধা নাইকিয়া হ'লে আৰু ভাল হৈছে এটা কাৰণে মই এই ক্ষেত্ৰত যুঁজিবলৈ চেষ্টা কৰিম কাৰণ কলেজ লেভেলত নিযুক্তিবিলাক কেনেকুৱাকৈ হয় মই সেই সম্পৰ্কে জনাওঁ আপোনালোকক কাৰণ কলেজলৈ ভিডিঅ' বহুত বেছি বনোৱা নাই গতিকে সেই সম্পৰ্কত নেক্সট যিখন খচৰা যেতিয়া পাব্লিছ হ'ব বিতংকে বনাবলৈ মই চেষ্টা কৰিম তাৰ ওপৰত কিবা যদি কমপ্লেইন থাকে নিশ্চয় আপোনালোকে কমেণ্টত লিখিব মই সেই সম্পৰ্কে ডিটেইলছত বনাব চেষ্টা কৰিম এতিয়া কথা হ'ল যে যিসকলে ধৰক এতিয়া এল পি বি ৰ পাঁচ হাজাৰ পাঁচশ পঞ্চাছটা পদৰ এপ্লাই কৰিলে তেওঁলোকৰ মনত এটাই চিন্তা আছে তেওঁলোকৰ মেডিচনৰ নামৰ অন্তৰ্ভুক্ত হ'ব নহ'ব কাট অফ কিমান যাব পাৰে কাট অফক লৈ যিহেতু মোক সুধি থাকে কাট অফ বহুত বেছি নাযাব পাৰে এটা কাৰণে নাযাব পাৰে যিহেতু একেলগে নিযুক্তি দিবলৈ গৈ আছে দিবলৈ গৈ আছে দহ মেট দ মে নিযুক্তিৰ পূৰ্বেই মেৰিট লিষ্টবিলাকৰ ক্ষেত্ৰত কিছু এবাৰ সতৰ্ক হৈছে যে অভাৰলিপিংটো যাতে এইবাৰ নহয় এইবাৰ চৰকাৰে এইবাৰ যিহেতু অভাৰলিপিং নকৰো বুলি যিটো কথা দিছে গতিকে অভাৰলিপিং হ'ব নালাগে যিসকল কেণ্ডিডেটে এৰিত পাইছে বা তেওঁ আছাম পুলিচত পাইছে বা আছাম ডাইৰেক্ৰুইটমেট পাইছে তেওঁ এল পি ইউ পি পোষ্টটো হয়তো তেওঁলোকে এৰি দিব পাৰে কাৰণ কেলৈ এজন কেণ্ডিডেটৰ ডাবল ডাবল বা ট্ৰিপল ট্ৰিবুল এপইণ্টমেণ্ট যাতে ল'ব নোৱাৰে সেই ক্ষেত্ৰত যিহেতু প্ৰত্যেকে সতৰ্ক আৰু আপোনালোকে জনাইতো উচিত যে এজন কেণ্ডিডেটত ডাবুল ডাবল নাম আহিছে আপোনালোকে প্ৰত্যেকখন মেৰিট লিষ্ট নজৰ দিব আপোনালোকে আৰু মোক জনাব এই সম্পৰ্কত মই জনাই দিম যে এই কেণ্ডিডেটজনৰ আমুকত নাম আহিছে গতিকে তেওঁক এইটো হেৰি কৰিব লাগে মানে এই ক্ষেত্ৰত আপোনালোকে জাননী জাৰি কৰিব লাগে যোনকেইজন কেণ্ডিডেটৰ এনেকুৱা হৈছে তেনেকুৱাতো বহুত কেণ্ডিডেট আহি যায় যি নেকি প্ৰত্যেকতে পাছ কৰে প্ৰত্যেকতে চাকৰি ল'ব বিচাৰে গতিকে তেওঁ যিকোনো ধৰণে কৰিব একে টাইমত যিটো এখন এপইণ্টমেণ্ট ল'বলৈ যাব দহ মিনিট এপইণ্টমেণ্ট এজন প্ৰাৰ্থীয়ে যাতে চাৰি পাঁচখন যাতে নাপায় তাতে ধৰা পৰি যাব গতিকে সেইখিনি যাতে কৰিব যাতে নোৱাৰে এতিয়া কথা হ'ল যে বহুতে এই ক্ষেত্ৰত মোক জনাই আছে যে অভাৰলিপিং যাতে হ'ব নালাগে আৰু মই শিক্ষা বিভাগক অনুৰোধ কৰিছো যাতে তেখেতলোকে চাই ভাল ধৰণে যে মেৰিট লিষ্ট এখন পাব্লিছ কৰি সেইখন এখন প্ৰভিজনেল মেৰিট লিষ্ট পাব্লিছ কৰি যাতে ডাইৰেক্ট ফাইনেল কৰি আনি দিয়ে প্ৰভিজনেল মেৰিট লিষ্ট দুখন বা তিনিখন হওক ক'বলগীয়া নাথাকে তাত তাৰপিছত ফাইনেল কৰক লাগিলে ফাইনেলখনত যাতে ক'তো যাতে কেণ্ডিডেট যাতে অভাৰলিপিং নহয় প্ৰথমতে এতিয়া যিসকল ধৰক এল পি ই পিত কোৱালিফাই কৰিছে তেওঁ হাইস্কুল হাই ছেকেণ্ডত কোৱালিফাই কৰিব পাৰে যিটো টেট কাম ৰিক্ৰুইটমেণ্ট একজামত তাতো কোৱালিফাই কৰিব পাৰে তাত পাই যাব তেওঁলোকে তাত পোৱাৰ পিছত তেওঁ এল পি ই পি বস্তু এৰি দিব লাগিব গতিকে এই ক্ষেত্ৰত সেইকাৰণে জনাব বিচাৰি যে ফাইনেল মেৰিট লিষ্টত বাস কৰিবৰ কাৰণে অলপ সময় ল'ব লাগে যাতে সকলো মেৰিট লিষ্ট আছাম পুলিচ হওক আছাম ডাই ৰিক্ৰুইটমেণ্ট হওক বা টেট কাম ৰিক্ৰুইটমেণ্ট হওক বা ডি এম ই হওক ডি এম ই যিটো এতিয়া ৰিকুইটমেণ্ট হ'বলৈ গৈ আছে ডি এম ই পৰীক্ষা অনুষ্ঠিত হ'ব তাৰো ৰিকুইটমেণ্ট হ'ব একেলগে হয় একেলগে হওক কিন্তু মই জনাব বিচাৰিছো যে তেনেকে কাট অফ অলপ কমাৰ চান্সটো থাকিব বিশেষকে আপোনালোকৰ কাট অফ কেনেধৰণে কমিব পাৰে এ জেনেলৰ কাৰণে জেনেৰেলৰ কাৰণে ধৰক এতিয়া যিবিলাকৰ ধৰক পাই থৈছে তেওঁলোকৰ আশা আছে কম পোৱাবিলাকো কোনোখন জিলাত হয়তো পাই যাব পাৰে তলত অহাবিলাকত ধৰক ফিফটি এইট আছে ফিফটি নাইন আছে পাই যাব পাৰে যদি এই অভাৰ লেভি নহয় কাৰণ কেলে বহুতে ভাবে যে মই নেপাম কিন্তু কম হৈ যায় আপোনালোকে এ বহুতে কৈ থাকে যে মই পাম পাম যে এনেকুৱা কেণ্ডিডেট বহুতে পায়গৈ কিন্তু আগত চাকৰি যি নেকি পাবলগীয়া নাছিলে তেওঁলোকো পাই গৈছে মানে কপালে টানি দিছে এনেকুৱা লাষ্ট অকল হেৰিৰ কাৰণে পাই যায় কিছুমানে ঠিক আছে গতিকে আপোনালোকে চিন্তা কৰিব নালাগে যাৰ যাক মানে নম্বৰ কম আছে তেওঁলোকে চিন্তা কৰি থকা বিলাক মই বহুতৰ গতি আহিছো তেনেকে পাই যায় লাষ্টত হয়তো আকৌ নেক্সট প'ষ্ট হয়তো দুহেজাৰ ছাব্বিছজন আকৌ আহিব মানে এল পি ইউ পি প'ষ্ট আকৌ আকৌ মুকলি কৰি দিব আৰু তাৰ কাৰণেও ভাল খবৰ আহি যাব গতিকে আপোনালোকে পাছ কৰি অহাটো মেইন গতিকে যেনে প্ৰকাৰ হ'লেও কোৱালিফাই হওক মোৰ ফালৰ শুভেচ্ছা আছে আপোনালোকৰ কাৰণে এতিয়া আগন্তক যি নেট পৰীক্ষা আহি আছে স্লেট পৰীক্ষা আহি আছে ডি এম ই আহি আছে কনষ্টেবলৰ পৰীক্ষা আহি আছে গতিকে এটা হৈ গ'ল আছাম পুলিচৰ এটা কনষ্টেবলৰ পৰীক্ষাটো এতিয়া হ'বলৈ বাকী আছে গতিকে প্ৰিপেৰেশ্যন কৰি থাকক আৰু ৰেলৱে আহিছে ৰেলৱে পৰীক্ষাৰ কাৰণেও প্ৰিপেৰেশ্যন চলাই আছে বহুতে লগতে মানে বেংকৰো যিহেতু বহুখিনি প'ষ্ট খালী হৈছে বেংকৰ পৰীক্ষা যিহেতু আহি আছে গতিকে সকলোৰে কাৰণে প্ৰিপেৰেশ্যন কৰি থাকক নিশ্চয় আপোনালোকৰ কাৰণে এটা সুযোগ হয়তো ওলাবই মানে ঠিক আছে এতিয়া কেনেধৰণে কাট অফ কমিব পাৰে মোক জনাব যে এল পিত বহুতখিনি কাট অফ কমি যাব পাৰে মানে এল পিত এই কাৰণে কমিব কাৰণ কেলে এজন কেণ্ডিডেটে তেওঁ ধৰক এল পিৰ পৰা ইউ পি লৈ যাব বা হাই হাইস্কুললৈ যাব পাৰে তেওঁ এল পি পৰা এল পিত থাকিব নোৱাৰে তেওঁ এল পি ৰেগুলাৰ শিক্ষক কিন্তু তেওঁ এল পিৰ পৰা এল পি লৈ যাব নোৱাৰে ৰেগুলাৰ শিক্ষকসকলে নোৱাৰে বিশেষকৈ যিসকল চাকৰি কৰি আছে বা যিসকল ইউ পিত ধৰক চাকৰি কৰি আছে তেওঁ ইউ পি পৰা ইউ পি লৈ যাব নোৱাৰে কিন্তু তেওঁ হাইস্কুল হাইস্কুললৈ যাব পাৰে গতিকে সেই ক্ষেত্ৰত মই জনাব যে এল পি আৰু ইউ পিৰ ক্ষেত্ৰত অলপ কাঠ অফ কমি যাব পাৰে যিহেতু পৰীক্ষাকেইটা একেলগে হ'ব এতিয়া কাঠ অফ কমি যাব পাৰে যিহেতু হাইস্কুলৰ কেণ্ডিডেটজনে হাইস্কুলত পাছ কৰাৰ পিছত তেওঁ মানে ধৰক আই এছ এম ডাইৰেক্ট গ্ৰীমেণ্ট পাছ কৰাৰ পিছত তেওঁ কেতিয়াও এল পি পি বস্তু নলয় তেওঁ এৰি দিব গতিকে সেইকাৰণে অলপ কাঠ অফ কমাৰ্চ চাঞ্চটো আছে কাৰণ যথেষ্ট পষ্ট ওলাইছে যিহেতু আপোনালোকে জানেই যে পাছ কৰা বিলাকে পাছ কৰিয়ে থাকে চবতে আৰু বি এড থকা বিলাকে আৰু দ্বিতীয় কথা হ'ল যে যিসকলৰ বি এড আছে তেওঁলোকে এল পি পি বস্তুৰ কাৰণে এপ্লাই কৰিব নোৱাৰে এইবাৰ পৰীক্ষা দিবই পৰা নাই গতিকে সেইকাৰণে মই জনাবছো যে এল পিত কাট অফ কমিব মানে তেওঁলোকে ইউ পি টে ইউ পি খিনিত ইউ পিত কি কাৰণে কাট অফ বাঢ়ে মানে ডি এল এড কৰা খিনিও ইউ পিত পৰীক্ষা দিব পাৰে বি এড কৰা খিনিও দিব পাৰে গতিকে সেইকাৰণে ইউ পিত কাট অফ বাঢ়ে গতিকে ইউ পিত যিসকলৰ ধৰক এতিয়া কম কম নহ'ব তেওঁলোকৰ আশাটো কম থাকিব এল পিত পাছ কৰা সকলৰ কাৰণে চান্সটো বেছি থাকিব গতিকে মই জনাবছোঁ যে আপোনালোকে দুহেজাৰ ছাব্বিছ চনৰ কাৰণে ৱেইট কৰক ভাল খবৰ নিশ্চয় আহিব গতিকে মোৰ ফালৰ মই এইখিনি জনাইছো যদি কিবা ক'ব লগা আছে নিশ্চয় কমেণ্ট ছেকশ্যন লিখিব ধন্যবাদ জয় অসম